নমস্কাৰ মই সাবিনা ইয়াসমিন আপোনালোকে চাই আছে টিএনএল নিউজ জনপ্রতিনিধিয়ে পরিবহন মারা কাম করে দেখালে এবার রাইজে রাইজর দান বরমনে নির্মাণ করে উলিয়ালে এখন বাহর খাপু কত কিদরে রাইজে নির্মাণ করেছে এই বাহর খাপু চাও হোক সবিশেষ টিএনএল নিউজর প্রত্যেকগী দর্শকক এই মুহূর্ত জানাইছো এই গুরুত্বপূর্ণ খবরটি জনপ্রতিনিধিয়ে করিব নোৱাৰা কাম করে দেখালে সরুক্ষেত্রীর রাইজে সরুক্ষেত্রী সমষ্টির বরপালা গাঁওয়ার রাইজে জনপ্রতিনিধিলৈ বাট নাচাই নিজেই নির্মাণ করিলে বাহর খাকু বৰপালা আৰু ইটাৰপিটা গাঁও সংযোগী পাল্লা নৈৰ ওপৰত এখন বাহৰ খাকু নিৰ্মাণ কৰিলে স্থানীয় যুৱ সমাজে দুয়োখন গাঁৱৰ মাজত দীৰ্ঘদিন ধৰি যাতায়াত বিচ্ছিন্ন হৈ থকাৰ বাবে স্থানীয় ৰাইজে উক্ত স্থানত এখন দলং নিৰ্মাণ কৰি দিবলৈ বাৰম্বাৰ জনপ্ৰতিনিধিক আহ্বান জনাই আহিছিল যদিও কোনো এগৰাকী জনপ্ৰতিনিধিয়ে ৰাইজৰ সমস্যাক গুৰুত্ব প্ৰদান কৰা নাছিল যাৰ বাবে এবাৰ উপায়ন্তৰ হৈ ৰাইজে দান বৰঙণিৰে নিৰ্মাণ কৰিলে বাহৰ হাকু আনহাতে উক্ত স্থানত এখন পকী দলং নিৰ্মাণ কৰি দিবলৈ বিধায়ক জাকিৰ হুছেইন সিকদাৰক আহ্বান জনাই স্থানীয় ৰাইজে ধন্যবাদ আপোনালোকৰ মিডিয়া আপোনালোকৰ মিডিয়াক আমি আমাৰ ৰাইজৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ আমাৰ ইয়াতে পূৰ্বতে আমি সৰুতে দেখিছিলোঁ এখন হাকু আছিল এই হাকুটোত সুদূৰ হৰ্থেবাৰীৰ পৰা ভক্তৰ ডোবা হৈ কয়াকুচি হৈ হাউলি বজাৰলৈকে মানুহৰ অহা যোৱাৰ বাট একমাত্ৰ বাট আছিল এইটোৱে আজি প্ৰায় তিনিটা দশক জুৰি ইয়াতে কোনো হাকু ব্যৱস্থা নাথাকাত আমাৰ এই বৃহৎ অঞ্চলৰ ৰাইজৰ যাতায়াতৰ ব্যৱস্থা নষ্ট হোৱাৰ লগতে আমাৰ নদীৰ দুয়োপাৰে বৰবালা আৰু ইটাভিটা গাঁৱৰ যিখিনি ৰাইজৰ যোগাযোগ আছিল ৰাইজৰ মিলাপ্ৰীতি আছিল সেইখিনি ভাতৃত্ববোধ নোহোৱা হৈছিল আজি আমাৰ অঞ্চলৰ উদীয়মান যুৱকসকলৰ প্ৰচেষ্টাত অঞ্চলৰ ৰাইজৰ অশেষ দান বৰঙণি কষ্টৰ বলত আজি আমাৰ যুৱকসকলে এই হাকুখন নিৰ্মাণ কৰি উলিয়াত আমি জনপ্ৰতিনিধিসকলক ৰাইজৰ তৰফৰ পৰা বহুতবাৰ জনাইছোঁ বাৰে বাৰে জনাই আহিছোঁ তেখেতসকলক কোনো সহায় নোপোৱাত বৰ্তমানে আমি ৰাইজে এইখিনি কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি যিটো আমাৰ বিকেবি ৰোডৰ পৰা আমি ইটাৰ ভিটাৰ যোৱালৈ যিটো সংযোগী দলং হাকু দলং স্থাপন কৰিছোঁ আমি নিজৰ পৰিশ্ৰমেৰে নিজৰ গাঁঠিৰ ধনেৰে আমি নিজে হাকু নিৰ্মাণ কৰিছোঁ ভৱিষ্যতলৈ যাতে আমাক এইটো আমি জাকিৰ হুছেইন সিকদাৰ এম এল ছাৰক আমি জনাবলৈ জনাই দিছোঁ যে এই হাকুখন যাতে আমাৰ পকী দলঙলৈ পৰিণত কৰি দিয়া যান আৰু এই হাকু আমাৰ বহুত দৰকাৰী হয় তাৰমানে যিটো আমাৰ ইটাৰ ভিটাৰৰ লগত সংযোগীয়া আজি প্ৰায় 50 বছৰ আগৰ তো আমাৰ সংযোগী আছিলে সেই সংযোগী আমাৰ বন্ধ হৈ গৈছে আৰু আমাৰ এইটো পাৰে কমচে কম 3টা স্কুল আছে আমাৰ গাৰ্লছেমি স্কুল হাই স্কুল আছে তাৰপিছত আৰু ইফালে কলেজ আছে হায়াৰ ছেকেণ্ডেৰী আছে চব আগত ল'ৰা ছোৱালীবিলাকে ইফাল দিয়ে আপ ডাউন কৰিছিলে এতিয়া বৰ্তমান যিবিলাক দুখীয়া শ্ৰেণীৰ ল'ৰা ছোৱালীবিলাক আছে সিহঁতে ৰাস্তাইদি যাবলৈ হ'লে 10 টকা 10 টকা 20 টকা খৰচ কৰি আৰু 1 কিলোমিটাৰমান খোজকাঢ়ি ভিতৰফালে যাব লাগে তাৰ কাৰণে আমি এইটো সুবিধা দিছোঁ যাতে আমাৰ এই হাকুদি মানে ল'ৰা ছোৱালীখিনি পাৰ হৈ গৈ স্কুলত পাঠদান কৰিব পাৰে এইটো দুখীয়া মানুহৰ কাৰণে আমি এই সহায়খিনি কৰিছোঁ